মোৰ পৰিয়ালটোৰ ওপৰত দয়া কৰক। সদায়ৰ কাৰণে আপোনাৰ ওচৰত কৃতজ্ঞ হৈ ৰম। পোহৰলৈ আহিছে শ্বাহৰুখ খান আৰু সমীৰ ৱাংখেৰেৰ হোৱাটছএপ মেছেজ। একালৰ পৰম পৰাক্ৰমীও এসময়ত হৈ পৰে ক্ষমতাসীন। তেনেকুৱাই হৈছে নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰোৰ প্ৰাক্তন বিষয়া সমীৰ ৱাংখেৰেৰ লগতো। নাৰ্কটিক্সৰ বিষয়াগৰাকীৰ বিৰুদ্ধে উত্থাপন হৈছে দুৰ্নীতি ভ্ৰষ্টাচাৰৰ লগতে শ্বাহৰুখ খানৰ পুত্ৰক মুকলি কৰি দিয়াৰ বিনিময়ত শ্বাহৰুখ খানৰ পৰিয়ালক 25 কোটি টকাৰ উপঢৌকন বিচৰাৰ অভিযোগ। বিষয়াগৰাকীৰ বিৰুদ্ধে CBI গোচৰ ৰুজু কৰি ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত। তাৰ মাজতে সমীৰ ৱাংখেৰে নিজৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰ নাকচ কৰিবলৈ দ্বাৰস্থ হৈছে মুম্বাই উচ্চ ন্যায়ালয়ত। এই সকলোবোৰৰ মাজতে পোহৰলৈ আহিছে বলিউডৰ বাদশ্বাহ শ্বাহৰুখ খান আৰু সমীৰ ৱাংখেৰেৰ মাজৰ এক দীঘলীয়া হোৱাটছএপ বাৰ্তালাপ। উল্লেখযোগ্য যে বিগত বৰ্ষৰ 3 অক্টোবৰত সমীৰ ৱাংখেৰেৰ নেতৃত্বত নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰে গ্ৰেপ্তাৰ কৰিছিল শ্বাহৰুখ খানৰ পুত্ৰ আৰয়ান খানক। গ্ৰেপ্তাৰৰ পাছত পৰৱৰ্তী 26 দিন কাৰাবন্দী হৈ আছিল আৰয়ান খান। এই সময়ছোৱাতে শ্বাহৰুখ খান আৰু সমীৰ ৱাংখেৰেৰ মাজত চলিছিল দীঘলীয়া বাৰ্তালাপ। হোৱাটছএপ যোগে সমীৰ ৱাংখেৰেৰ ওচৰত পুত্ৰৰ ক্ষমা ভিক্ষা বিচাৰিছিল শ্বাহৰুখ খানে। এজন পিতৃ হিচাপে আপোনাৰ লগত কথা পাতিব বিচাৰোঁ। সমীৰ ৱাংখেৰেৰ পৰা এটা মিনিট সময় বিচাৰি পৰিয়ালটোৰ ওপৰত দয়া কৰিবলৈ আহ্বান জনাইছিল শ্বাহৰুখ খানে। তাৰ বিনিময়ত চিৰজীৱনৰ কাৰণে সমীৰ ৱাংখেৰেৰ ওচৰত কৃতজ্ঞ হৈ ৰম বুলি প্ৰকাশ কৰিছিল শ্বাহৰুখ খানে। উল্লেখযোগ্য যে প্ৰকাশ পোৱা হোৱাটছএপ মেছেজত দেখা গৈছে যে মেছেজ দুয়োফালৰ পৰাই হৈছিল। শ্বাহৰুখ খানৰ মেছেজৰ উত্তৰত সমীৰ ৱাংখেৰে কৈছিল যে আৰয়ান খান এজন ভাল ল'ৰা, আশা কৰোঁ সময়ৰ লগে লগে সি ঠিক হ'ব, তাক ময়ো বহু বুজাইছোঁ। ইয়াৰ পৰৱৰ্তী সময়ত পুনৰ 7 অক্টোবৰত সমীৰ ৱাংখেৰেলৈ মেছেজ কৰিছিল শ্বাহৰুখ খানে। কৈছিল, পিতা হিচাপে মিনতিহে কৰিব পাৰোঁ, আইনী প্ৰক্ৰিয়াত একো আঘাত নহনাকৈ পাৰিলে সমীৰ ৱাংখেৰেৰ পৰা সহায় ভিক্ষা কৰিছিল শ্বাহৰুখ খানে। পুত্ৰৰ গাত দাগ নলগাটো বিচাৰি পুনৰ সমীৰ ৱাংখেৰেলৈ মেছেজ কৰিছিল শ্বাহৰুখ খানে। কিন্তু সমীৰ ৱাংখেৰেৰ পৰা কোনো ধৰণৰ সহানুভূতি পাবলৈ সক্ষম হোৱা নাছিল শ্বাহৰুখ খান। তাৰ সলনি ৱাংখেৰে কৈছিল, আপোনাক সহায় কৰিব পাৰিলে নিশ্চয় মই সুখী হ'লোহেঁতেন। শ্বাহৰুখ খানে এইবুলিও কৈছিল যে তেওঁৰ ভাৰতীয় আইনী ব্যৱস্থাটোৰ ওপৰত প্ৰচুৰ বিশ্বাস আছে, সেয়া যাতে ভাঙি নাযায় তাৰ প্ৰতি গুৰুত্ব দিব লাগে সমীৰ ৱাংখেৰে। কিন্তু এই সন্দৰ্ভত নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰে প্ৰকাশ কৰে যে আইনী প্ৰক্ৰিয়া চলি থকাৰ মাজতে সমীৰ ৱাংখেৰে শ্বাহৰুখ খানৰ লগত হোৱাটছএপত কথা পাতি ভংগ কৰিছে বিভাগীয় নিয়মাৱলী। এই মেছেজ সম্পৰ্কে কাকোৱে জানিবলৈ দিয়া নাছিল ৱাংখেৰে। ৱাংখেৰে দোষী নে নিৰ্দোষী সেয়া তদন্তৰ অন্তত প্ৰকাশ পাব। কিন্তু এই মুহূৰ্তত প্ৰকাশ পোৱা হোৱাটছএপ বাৰ্তালাপে দেশজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া। নিজকে বলিয়ান ভাবি আনক সকলো সময়তে উপেক্ষা কৰিব নালাগে বুলিও মন্তব্য কৰিছে বিভিন্নজনে।